তোমো ব্রেন এম্বেসেডর পাঠিয়েছে এইবার। হ্যালো গাইস, আপনারা সকল খবর বড় ভালো। তো আজকে প্রথম আপডেট হয়েছে ডিম্পু বড়কে। ডিম্পু বড়ক ব্রেন এম্বাসেডর বানাইছে। তো কোনে নো ব্রেন এম্বাসেডর বানালে কি হয়? ব্রেন এম্বাসেডর হলে তো সব অলপ ক্লিপটা দেখাইছো। ডিম্পু বড়া যে ভিডিওটা আপলোড করেছে ডিম্পু বড়া চ্যানেলটোত, তো ক্লিকতে সাইন আপ। ইয়ারপর আমাদের ইলেকশন তো কন্ট্রোল হব, ইলেকশন যে পাতে যে ভোট দিব ঘোষণা করে দিব। তো এতিয়া এতিয়া রঙিয়া ইলেকশন ডিস্ট্রিক্টে আহি থকা ইলেকশনের কারণে মোক পাতিছে ব্র্যান্ড এম্বেসেডর। মানে মই অলপ কব লাগে, মানুষ ভোট সোট দিব কব লাগে। সব কোনো পার্টি সার্টি নয় দিয়ক, পুনর কইসু পার্টির লগত কোনো মামলাই নাই ইয়াত। মানে ইলেকশন যোনে পাতে তেওঁলোকর। তো মোক ব্র্যান্ড এম্বেসেডরও পাতিছে এইবার। তো বলক তেতিয়াহলে ভিডিওটো আরম্ভ করু। তো পুরা ফুল মনোযোগ দি ভিডিও আজিৰ সম্পূৰ্ণ ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাত যাই চাই ল'ব পাৰে। গাইছ, ইয়াৰ পিছৰ আপডেটটো আছে ফুকন পাঠকৰ ফালৰ পৰা। তো ফুকন পাঠক আপোনালোকে সকলোৱে চিনি পায়, অসমৰ আগশাৰীৰ ইউটিউবাৰ হয়। তো ফুকন পাঠকৰ ইনষ্টাগ্ৰাম আইডিত 100K ফলোৱাৰ্ছ কমপ্লিট হৈছে, মানে 1,00,000 ফলোৱাৰ্ছ কমপ্লিট হৈছে। তো মোৰ ফালৰ পৰা ফুকন পাঠকক বহুত বহুত শুভেচ্ছা থাকিলে। গুৱাহাটীত থাকিলে এটা বৰপেটাত আছোঁ, নিজৰ ঘৰত আছোঁ, আৰু লগতে কেকটো মই দেখালোঁ আৰু দেখাই আছোঁ ৰ'ব। কেকটো দেখিছে ইমান ধুনীয়া, ইউনিক কেক বনাইছে এইজনে বনাইছে, মোৰ বান্ধৱী মানসী দেখিছে, ধুনীয়া ছোৱালীজনী, আৰু লগতে সহায় কৰিছে মানসী বাইদেউ, বাইদেউ ভাস্বতী, থেংক ইউ মানসী, থেংক ইউ। এইটো ফুলি কিটৰ ফালৰ পৰা আজি কফিটো খালোঁ, একচুৱেলি আপোনালোকক দেখাব পৰা নাই, 100K লিখা আছিল কফিটোত, লগতে ইয়াতে 100K লিখা আছে। ইয়াৰ পিছৰ আপডেটটো হৈছে পাখি ৰাজবংশী ইউটিউব চেনেলটোৰ ফালৰ পৰা। আপোনালোকে জানে হয়তো পাখি ৰাজবংশী এজন টিকটকাৰ আছিলে, বহুত পপুলাৰ টিকটকাৰ আছিলে। তো এতিয়া পাখি ৰাজবংশী এটা ইউটিউব চেনেল আছে য'ত কভাৰ চং আপলোড কৰে। তো পাখি ৰাজবংশী ইউটিউব চেনেলটোত আজি 100K 1,00,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে। তো পাখি ৰাজবংশীক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিলে। গাইজ, ইয়াৰ পিছৰ আপডেটটো হৈছে ডিম্পু বৰুৱা লাইক। মানে যোৱাকালিৰ পৰা অসম ছ'চিয়েল মিডিয়াত এটা সৰু ল'ৰাৰ ভিডিঅ' বৰকৈ ভাইৰেল হৈছে, আৰু সেই ভিডিঅ'টো ডিম্পু বৰুৱা ষ্টাইলত ল'ৰাজনে ভিডিঅ' বনাইছিল। তো আপোনালোকক তাৰ কিছু ক্লিপ দেখাইছো। আজিলৈ ইমানে, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব।